নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মুনমিছ পাকঘৰে। আজি মই মোৰ দুপৰীয়া সাজৰ কাৰণে এয়া মোৰ চব্জি ৰেডি কৰিছো আৰু এয়া হৈছে ভেবেলী লতা আৰু মই আজি ভেবেলী লতা বৰ বনাম দালি সতি মচুৰ দালি তাত অলপমান নহৰু আৰু পিঁয়াজ জলকীয়া দি বৰ বনাম। বৰ খাবলৈ বৰ ভাল লাগে আৰু ভেবেলী লতাৰ যিটো গোন্ধ সেইটো ইমান ভাল নালাগে, সেইটো সকলোৱে বেয়া পায়, কিন্তু বৰ খাবলৈ বৰ ভাল লাগে। আৰু ভেবেলী লতা মাছৰ লগত বনালেও বহুত ভাল লাগে খাবলৈ। আৰু এয়া আজি কচু থুৰ আনিছো, কচু পাত, সেয়াও আজি অলপমান বনাম শাক। আৰু অকণমান বন্ধাকবি কাটিছো, বন্ধাকবি বনাম। আৰু সদায়তো মাছ মাংস খাবলৈ ইমান মনো নাযায় বা স্বাস্থ্যৰ কাৰণে ইমান মাছ মাংস খোৱা সদায় ভাল নহয়। আৰু মই আপোনালোকৰ ওচৰত আজি আৰু এটা বস্তু দেখুৱাম বুলি ভাবিছো। তেতিয়াহ'লে বলকচোন মোক কি বস্তু দেখুৱাম আপোনালোকৰ ওচৰত। মই আপোনালোকক এটা বস্তু দেখুৱাম বুলি কৈছিলো, সেয়া হৈছে কুচন কভাৰ। এইটো মই অনলাইনৰ পৰা লৈছো। এইটো বহুত ধুনীয়া বগা প্ৰিণ্টেড। এইটো দামো বেছি নহয়, একদম কম, 320 টকা। আৰু এইটো লগালে চব মানুহে বহুত ভাল পায়। ইয়াৰ লগত 5টা পায়। এইটো এটা এনেকুৱা, এইটো হৈছে বগা, তাত এনেকুৱা প্ৰিণ্টেড আছে। আৰু আজি 3 দিন মানৰ আগতে মই আৰু লৈছো। ভাল লাগে এনেকে সলাই সলাই পাৰি থাকিবলৈ। মই লৈছিলো এইকেইটা আৰু এইকেইটা হৈছে 500 টকা। এইকেইটা ভাল লাগিছে, মোৰো বহুত ভাল লাগিছে এইকেইটা। এয়া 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 ভাল লাগে এনেকে সদায় নিজৰ ঘৰখন ভালকে ৰাখি আৰু এনেকে সজাই পৰাই আৰু সদায় এনেকুৱা কুচন কভাৰ সজাই পেলাই বহুত ভাল লাগে। মই বজাৰৰ পৰা ইমান ভাল নাপাওঁ, কিন্তু অনলাইনৰ বস্তুবোৰ সঁচাই বহুত ভাল লাগে। যদি আপোনালোকেও বিচাৰে তেনেকে অনলাইনৰ পৰা আনিব পাৰিব। তাত বহুত ভেৰাইটিজ পায় কুচন কভাৰ আৰু বহুত ভাল ভাল পায়। আৰু তেতিয়াহ'লে মই আপোনালোকৰ ওচৰত আজি মোৰ কালেকশ্যন দুটামান দেখুৱালো, বেছি নাই বাৰু। আৰু যদি পিছলৈ আনো মই আপোনালোকৰ আগত আকৌ শ্বেয়াৰ কৰিম। তেতিয়াহ'লে আহকচোন মই ভেবেলী লতা বৰটো কেনেকে বনাইছো চাই লওঁ। আৰু মোৰ ভিডিঅ'টো যদি আজি আপোনালোকে চাই ভাল পাইছে, আৰু আজি মই অলপমান ব্লগৰ নিচিনা কৰিছিলো, প্ৰথম হয় আচলতে। যদি চাই ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। She's waiting for love to be realized. I'll send her my heart covered as a gift, and hope that you'll take it into her side.